হিমচেঁচা তুষাৰৰ দৰে কাজিৰঙাৰ তৃণভূমিত এতিয়া শুভ্ৰতাৰ আচ্ছাদন। বাৰিষাৰ প্ৰাকখণত সকলোৰে মন প্ৰাণ সৰি নিব পৰা এক নয়নাভিৰাম দৃশ্যৰে উজ্বলি উঠিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ তৃণভূমি। তাতে সূৰ্যৰ কিৰণ পৰি উদ্ভাসিত হৈ পৰা শুভ্ৰতাখিনি খোৱাগা চৰাইছে গড় হৰিণা, মহ আদি বন্যজন্তুৰ জাকবোৰে। দেশ বিদেশৰ পৰ্যটকৰ বাবে অৱশ্যে স্মৰণীয়খনৰ সাক্ষী হ'ব পৰা এই মনোমোহা দৃশ্য ৰাষ্ট্ৰীয় উদ্যানখনৰ বুঢ়া পাহাৰ বনাঞ্চলৰ। যোৱা ফেব্ৰুৱাৰী মাৰ্চ মাহত হোৱা কণ্ট্ৰল বাৰ্ণিঙৰ পাছত ৰাষ্ট্ৰীয় উদ্যানখনৰ মাজেৰে বৈ যোৱা মহাবাহু ব্ৰহ্মপুত্ৰৰ চাপৰি অঞ্চলত গজি উঠা নতুন নতুন গাঁথনিৰ মাজত ঠাই লৈছে উলুবনে। নতুনকৈ গজি উঠা উলুবনবোৰ ফুলিছে শৰতৰ কহুৱাৰ দৰে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিভিন্ন এলেকাত এইদৰে উলুফুলৰ প্ৰয়োভৰ ঘটিছে যদিও বুঢ়া পাহাৰ বনাঞ্চলৰ বিস্তৃত এলেকা আৱৰি উলুফুলে সৃষ্টি কৰিছে মায়াবী পৰিৱেশৰ। সুখবৰ যে এই উলুবনবিলাক দুষ্প্ৰাপ্য উলুমৰা চৰাই বা বেংগল ফ্লৰিকেনৰ আৱাসস্থলী। অৱশ্যে এনে মায়াবী পৰিৱেশ উপভোগ কৰা সৌভাগ্য সকলো পৰ্যটকৰ বাবে সম্ভৱপৰ নহ'ব, কাৰণ অহা 15 মে'ত অন্ত পৰিব ৰাষ্ট্ৰীয় উদ্যানখনৰ 2023-24 পৰ্যটন বৰ্ষ। গতিকে বাৰিষাৰ আগেই ফুলিবলৈ লোৱা উলুফুলৰ নাদনি দৃশ্য উপভোগ কৰাৰ পৰা বঞ্চিত হ'ব পৰ্যটকসকল। হয়, এতিয়া কিছু কিছু ঠাইত য'ত ব্ৰহ্মপুত্ৰৰ চাপৰিৰ পৰশ পাইছে কাজিৰঙাত, সেই পৰশত আপোনাৰ এতিয়া দেখিব উলুবনৰ এতিয়া ফুল ফুলিবলৈ আৰম্ভ কৰিছে। এটা শুকুলা আৱৰণে কাজিৰঙাৰ কিছু ঠাই মানে আৱৰি ধৰিছে, আৰু যিটো মানে আপুনি এতিয়া
আঁতৰৰ পৰা চালে মানে আপুনি ভাবিব যে এইটো বৰফ নে আপোনাৰ হেৰি কিবা ফুল সেইটো। কিন্তু আঁতৰৰ পৰা চাবলৈ গ'লে এটা বৰফৰ আবৃত্তত মানে এটা সেউজীয়া ঘাঁহনিৰ ওপৰত যেন বৰফ পৰিছে। কাশ্মীৰত যেনেকে আপোনাৰ বৰফ পৰে, বৰফৰ হেৰি পৰে, বৃষ্টিপাত হয়, বৃষ্টিপাত হোৱাৰ পিছত যিটো হেৰি হয়, এতিয়া কাজিৰঙাতে কিছু কিছু ঠাইত তেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হৈছে। বিশেষকে আপোনাৰ বুঢ়াপাহাৰ বনাঞ্চল, কাজিৰঙাৰ বুঢ়াপাহাৰ বনাঞ্চলত এটা বৃহৎ এৰিয়াত, এটা এলেকাত আপোনাৰ এই বনটো ঘাঁহটো পোৱা যায়। আৰু ব্ৰহ্মপুত্ৰ চাপৰিত আৰু কাজিৰঙাৰ কেইটামান জেগা আছে, আৰু যিটো চাপৰিত আপোনাৰ দেখিব তাতে আপোনাৰ এবিধ চৰাই, উলুমৈৰা বুলি কয়, এবিধ চৰাই মানে সেইবিধ মানে বৰ ৰেয়াৰ চৰাই, পাবলৈ অকণমান অসুবিধা, আমাৰ বেংগল ফ্লৰিকান বুলি যিটো কয়। আৰু এইটো হ'ল আপোনাৰ ইম্পাৰেটা চিলিণ্ড্ৰিকা বুলি কয়, আমাৰ যিটো ঘাঁহ, সেই ঘাঁহটো এইটো সময়ত মানে ফুলিবলৈ আৰম্ভ কৰে এপ্ৰিলত। অতি সুন্দৰ এটা মানে আপোনাৰ মনোমোহা দৃশ্যৰ মানে শৰতৰ যেন কিবা কহুৱা ফুলিছে তেনেকুৱা ধৰণৰ এটা পৰিৱেশৰ সৃষ্টি কৰি পেলায় এইটো সময়ত। আৰু সেই উলু হেৰিতে আপোনাৰ ফুলাৰ লগে লগে আপোনাৰ উলুমৰীয়াবিলাকৰ কি হয়, তেওঁলোকৰ মানে আপোনাৰ এতিয়া ব্ৰিডিং ছিজন, এতিয়া তেওঁলোকে মানে কি কৰিব, পোৱালি দিব, তাত খেলা ধূলা কৰিব উলুমৰীয়াবিলাকে। কিন্তু বস্তুটো সেয়া উলুমৰীয়া যিটো মানে হেৰি মানে আপোনাৰ আপোনাৰ কি বুলি কয়, এইটো কেলি বুলি কয়, কি কয় এই মানে তেনেকুৱা ধৰণৰ হেৰিবিলাক আপোনাৰ দেখিবলৈ আপোনাৰ তাত পোৱা যায়। মানে এইটো প্ৰজাতকে মানে আচৰিত হৈছে, এইটো কি বস্তু, মানে কি ফুলিছে এইটো। কিন্তু এটা বিশেষ কেইবা কেইবিধমান আমাৰ ইয়াত ঘাঁহ আছে, তাৰ ভিতৰত আপোনাৰ উলুটো আমাৰ আটাইতকৈ আৱশ্যকীয় আৰু আটাইতকৈ মানে ভাল ঘাঁহ, যিটো ঘাঁহ আমাৰ মানে সকলো মানুহে আগতে মানে আপোনাৰ খেৰৰ ঘৰত যেতিয়া সাজে এই উলু খেৰটো খুব ব্যৱহাৰ কৰিছিলে, ফটো মাৰি নিছে, তাৰ হেৰি কৰি নিছে। আজিকালি এইবিধ ঘাঁহ মানে পাবলৈ এতিয়া মানে অসমত আপোনাৰ খুব হেৰি দুৰ্লভ, এইবিধ ঘাঁহ পাবলৈ দুৰ্লভ, বৰ ভাল এটা পৰিৱেশৰ সৃষ্টি কৰি পেলাইছে কাজিৰঙাত। আৰু এইটো আপোনাৰ পৰ্যটকৰ বাবে এইটো খুব কম সময়ত দেখিবলৈ পোৱা যায়, এতিয়াহে দেখিব। আৰু অলপ দিনৰ পিছতে পৰ্যটকৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আপোনাৰ অট'মেটিকেলি বন্ধ হ'ব, কাৰণ বাৰিষা আহি গৈছে। আৰু এই বাৰিষাৰ আগে আগে এই দৃশ্যটো মানে পৰ্যটকে উপভোগ কৰি পেলাই এইটো এটা বৰ সাংঘাতিক ধৰণৰ এটা হেৰি।